আজি আমাৰ গহপুৰ ধেনুধৰা বিহুতলীৰ হাজাৰ হাজাৰ ৰাইজ আছে আৰু আপোনালোকৰ মাজত আছে কোটি কোটি জনতাৰ ইয়াৰ আমঠুৰ আমাৰ অতিকে মৰমৰ এটা চেনেল আছে, হয়নে? এয়া হৈছে নিউজ 18, হয়নে? বঢ়িয়া, ভাল লাগিছে। আৰু নিউজ 18ৰ এডিটৰ ইন চিফ পৰাগমণি আদিত্যদেৱে কৈছে, আৰু ইয়াৰে এখন গাঁৱৰ জোঁৱাই চক্ৰপাণী পৰাশৰে কৈছে, বিপিন দা, আমি গোটেই বিশ্বতে আজি প্ৰগ্ৰেমটো দেখাবলৈ চেষ্টা কৰিম। আমাৰ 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 পৰা গৈছে ৰকেট দেউৰী, আমাৰ ডেকালাডু আহিছে ৰকেট দেউৰী, হয়নে? গতিকে নিউজ 18ৰ কাৰণে আৰু ৰকেট দেউৰীৰ কাৰণে এটা পুৰা হাততালি একেলগতে, ভাল লাগিব।